ঘরত অবস্থা একেবারে মানে অবস্থা একেবারে হীন, স্কুল পড়ি থাকা অবস্থাতে আমি হাজিরা করবল হয়। তারপর এনেকে মানে লাস্টত এই ছয় বছরমান একলগে পানি আহিল, খেতে মারি মারি লৈ যায়। দেউতাই আমাক চলাব নোৱাৰা হৈ গেল, দেউতাক খুঁজিবল হৈ গেল আমাক চলাব কাৰণে। আমি মানে উপায় বিহীন হৈ গৈছোঁ আৰু, মানে কাম কৰিব পৰা ইমান যোগ্য নহয়। গোটেইবোৰ ঠিকা লয়, ঠিকা ল'লে যেতিয়া আমি কাম কৰোঁ, হাজিৰা হিচাপত আমি কৰোঁ, তেতিয়া হাজিৰা হিচাপে নাৰাখে। তেনেকৈ দেউতাই মানে আমাক পোহপাল দিবৰ কাৰণে গোটেই মাটি বাৰী সব বিক্ৰী কৰি লাষ্টত গৈ মোক ঘৰৰ ভেটিটো, আমাৰ ঘৰৰ ভেটিটো বিকিব ওলালে। তেতিয়া মই ভাবিলোঁ ঘৰৰ ভেটিটো যদি বিকিব ওলাল তেতিয়াহ'লে আৰু পঢ়া শুনাটো নহ'বই আৰু, গতিকে মই ইয়াৰপৰা যাওঁগৈ। ঘৰত কাকো নোকোৱাকৈ মোৰ বন্ধু এজন আছিল পদ্ৰাম বৰা, তেওঁৰ লগত মই গুৱাহাটীলৈ গুচি আহিলোঁ। নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই অংকুৰ চেতিয়া। পাণবজাৰত থকা, গুৱাহাটীৰ পাণবজাৰত থকা ৰেৱতী চাউথ হাউচ সকলোৱে চিনি পায়। কিন্তু ৰেৱতী চাউথ হাউচৰ গৰাকীৰ যি এটা সংগ্ৰাম আছে, এটা দীঘলীয়া সংগ্ৰাম আছে, বহুত ঘাত প্ৰতিঘাতৰ মাজেৰে তেওঁ গুৱাহাটীলৈ আহিছে। এজন সপ্তম শ্ৰেণীৰ ছাত্ৰ, নগাঁৱৰ এজন সপ্তম শ্ৰেণীৰ ছাত্ৰ, আৰু সপ্তম শ্ৰেণীত পঢ়ি থকা অৱস্থাতে তেওঁ গুৱাহাটীলৈ আহিছিল আৰু তাৰপিছত বহুখিনি তেওঁ সংগ্ৰাম কৰিছে গুৱাহাটী মহানগৰীত। তাৰপাছত 1987 চনত স্থাপন কৰিলে এই ৰেৱতী চাউথ হাউচখন, আৰু এই ৰেৱতী চাউথ হাউচখন এতিয়া সকলোৰে পৰিচিত। আৰু তেখেতে এতিয়া মই ক'ব পাৰোঁ তেখেতে আদৰ্শৱান এগৰাকী ব্যক্তি হৈ পৰিছে, বহু যুৱকক সংস্থাপন দিবলৈ সক্ষম হৈছে। আৰু গুৱাহাটী মহানগৰীত কেনেদৰে তেওঁ সংগ্ৰাম কৰি এগৰাকী সফল ব্যৱসায়ী হিচাপে প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে, তেখেতৰ সৈতে আজি কথা পাতিম। সকলোখিনি কথা আপোনালোকক জনোৱাৰ চেষ্টা কৰিম। আৰম্ভ কৰিছিলোঁ মই, মোৰ নাম শ্ৰী নাৰায়ণ চন্দ্ৰ বৰা আৰু মোৰ মাৰ নাম হ'ল ৰেৱতী বৰা, আৰু মোৰ জন্মস্থান হ'ল নগাঁও জলাহত। মোৰ মাৰ নামতে মানে মই চাউথ হাউচখন খুলিলোঁ। আজি মানে ঘৰত অৱস্থা একেবাৰে মানে অৱস্থা একেবাৰে হীন, স্কুল পঢ়ি থকা অৱস্থাতে আমি হাজিৰা কৰিব লগা হয়। তাৰপিছত এনেকৈ মানে লাষ্টত এই ছয় বছৰমান একেলগে পানী আহিল, খেতি মাৰি মাৰি লৈ যায়। দেউতাই আমাক চলাব নোৱাৰা হৈ গ'ল, দেউতাক খুজিব লগা হৈ গ'ল আমাক চলাব কাৰণে। আমি মানে উপায় বিহীন হৈ গৈছোঁ আৰু, মানে কাম কৰিব পৰা ইমান যোগ্য নহয়। গোটেইবোৰ ঠিকা লয়, ঠিকা ল'লে যেতিয়া আমি কাম কৰোঁ, হাজিৰা হিচাপত আমি কৰোঁ, তেতিয়া হাজিৰা হিচাপে নাৰাখে। তেনেকৈ দেউতাই মানে আমাক পোহপাল দিবৰ কাৰণে গোটেই মাটি বাৰী সব বিক্ৰী কৰি লাষ্টত গৈ মোক ঘৰৰ ভেটিটো, আমাৰ ঘৰৰ ভেটিটো বিকিব ওলালে। তেতিয়া মই ভাবিলোঁ ঘৰৰ ভেটিটো যদি বিকিব ওলাল তেতিয়াহ'লে আৰু পঢ়া শুনাটো নহ'বই আৰু, গতিকে মই ইয়াৰপৰা যাওঁগৈ। ঘৰত কাকো নোকোৱাকৈ মোৰ বন্ধু এজন আছিল পদ্ৰাম বৰা, তেওঁৰ লগত মই গুৱাহাটীলৈ গুচি আহিলোঁ। মোৰ হাতত 5 টকা এটা আছিল আৰু এজনৰ পৰা 4 টকা ধাৰ কৰি লৈ আহিলোঁ। 9 টকা পইচা দি পেলাই মই গুৱাহাটীলৈ আহিলোঁ, 75 আহিছিলোঁ। তাৰপিছত মই হোটেল ৰেষ্টুৰেণ্ট কামৰূপ পল্টন বজাৰ সেইখন বন্ধ হৈ গ'ল এতিয়া, সেইখনত মই কাম কৰিলোঁ। কাম কৰি মানে গোটেইখিনি এক্সপেঞ্চ পালোঁ, পাই মই 11 মাহ কণ্টিনিউ ঘৰলৈ যোৱা নাছিলোঁ। 11 মাহৰ পিছত মই মানে ঘৰলৈ গ'লোঁ, মায়ে আঁকোৱালি ধৰিলে, বহুত মানে কানা কোটা কৰিলে। তাৰপিছত আকৌ মই গুৱাহাটীলৈ আহিলোঁ। গুৱাহাটীলৈ আহি মই ৱেটছ এণ্ড মেজাৰমেণ্ট দণ্ডী খাতোলা, তেওঁ হেৰিয়াত গান্ধী বস্তিত ঘৰ, তেওঁৰ ঘৰত পাৰ্চনী পিয়নৰ কাৰণে মোক মানে মাতিলে, মোক মহা এজনে তাতে সোমোৱাই দিলে। তাৰপিছত ক'লে যে 3 মাহমানৰ পিছতেই চাকৰিটো হ'ব। মই এনেকৈ 6 মাহ একাডেমি পাৰ কৰিলোঁ। 6 মাহতে যেতিয়া মোৰ চাকৰিটো নহ'ল, তাৰপিছত আকৌ মই তাৰপৰা ওলাই গুচি আহিলোঁ। আহি পেলাই মই যিখন ৰেষ্টুৰেণ্টত কাম কৰিছিলোঁ সেই ৰেষ্টুৰেণ্টখনলৈ গ'লোঁ, ৰেষ্টুৰেণ্টখন বন্ধ হৈ গ'ল। তাৰপিছত তাৰ কাষতে এজন স্বপন চেতাৰী নামৰ এজন দাদা এজন আছিল, তেওঁ মোক কেণ্ডি ড্ৰাগ ডিষ্ট্ৰিবিউটাৰত সোমাই দিলে পাণবজাৰত। পাণবজাৰ কেণ্ডি ড্ৰাগ ডিষ্ট্ৰিবিউটাৰত সোমাই দিওঁতেই মই তাতেই মেডিচিনবিলাক গোটেই গুৱাহাটীত মই ফাৰ্মাচী দিব লগা মোক ডিউটি দিলে, মই দিলোঁগৈ। দিওঁতে মই এদিন বৰভোটেলৰ তলত, পল্টন বজাৰ বৰভোটেলৰ তলত এখন চাৰ্ট হাউচ দেখা পালোঁ, পপুলাৰ চাৰ্ট হাউচ নাম ক'ব। তেতিয়া মই মনত ভাবিলোঁ যে এখন যদি মই কিমান এখন যদি মই এনেকৈ দোকান খুলিব পাৰিলোঁহেঁতেন আমাৰ সংসাৰখন বা আমাৰ পৰিয়ালবিলাক ভালকৈ চলিব পাৰিলোঁ হয়। তাৰপিছত মই
মনত ভাবি পেলাই এডাল দুডালকে মই কাঠ আনিব আরম্ভ করে দিল। কেনি ডাক ডিস্ট্রিবিউটার যেটা আসিল মানে সত্রাধিকার হল মানে গৌতম ব্যানার্জী এখন পিকাডিলি রেস্টুরেন্ট আছে, মোক রেস্টুরেন্ট থাকিব দিছিল রাতি। এই রেস্টুরেন্টতেই মই সাইডত মই এপদ দুপদকে কাঠ আনি মই এখন চাকু ধার করি চাকু কাঠখিনি চাচি পেলালো। লাস্টত এনেকে মানে এক মানে ছয়মাহমান গল আর ছয়মাহমানের মানে কাঠখিনি রেডি হল। তারপর এজন মিস্ত্রি মাতিল, মিস্ত্রি মাতি মোর মনে দিয়ে যখন মানে সাদ হাউস বনাম বলে ভাবছিল তেনকা এখন সাদ হাউস বনায় পেলাম চারিটা চকা দিয়ে বনায় মই 1987 সেপ্টেম্বর মাসের 4 তারিখে মই দোকানখন আরম্ভ করল। প্রথম দিনা মোর 75 টাকা বিক্রি হয়েছিল। এনেকে মানে যেটা বিক্রি হওয়া আরম্ভ 75 টাকা হয়েছে, তারপর মই মাল রেডি করো, তারপর মালবিল রয়ে যায় পেলাই দিবলগা হয়, আকো পিছদিন আকো হেৰি করো মাল কেতিয়াবা কমি যায়। এনেকে বস্তুবিলাক যেতিয়া মানে পেলনিত যোৱা হল, মোৰ লাহে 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 3 বছৰমানত মই 8,000 টকা ধার লাগি গেল। মোৰ একদম উপায়বিহীন হৈ গেল, মই 8,000 টকা ধার কেনেকৈ মাৰিম। ভাবিলো দোকান বাদে দিম নেকি, নাই ক'ৰবাত গুচি যাওঁ। আকৌ মনত আকৌ খেলালে যে 8,000 টকাটো মোৰ মাথাত ৰৈ যাব, এইটো ধার এটা হিচাপে ৰৈ গল যেতিয়া মইতো পাহৰিব নোৱাৰিম। তাৰপিছত মোক বাবা ভোলেনাথে এদিন মই বাবা ভোলেনাথক মই খুব মানে পূজা করো বা মনের পর ভাবো তো সপন দেখাল তো ধৈর্য ধর যে তই হব তো কাম হব তই দোকান চলাব পারিবি। তারপর মো মনত আহি গেল ফটককে ঠিক আছে। আকো মই গৌতম ব্যানার্জী তখন তাত গলো, তখন কলো যে স্যার মোক অল্প টাকা লাগে 5,000 টাকা বলে কিয় কলে যে মো কলো দোকানখন ভালকে চলাব পৰা নাই, এটা মই বেলেগ এটা বুদ্ধি মানে কৈছো, বেলেগ বুদ্ধিটো কৰি পেলাই মই দোকানখন একবার চলাই চাম আকো। তাই যদি নোৱাৰ তেতিয়াহ'লে মোৰ দোকান আকৌ মই ইয়াতে আহি পেলাই কাম কৰ। নাই স্যার মই আৰু একবার চেষ্টা কৰিম। সেইবাৰ চেষ্টা কৰিলোঁ, হোলচেলৰ পৰা মাল আনিলোঁ। এই মাল যিখিনি ৰেডি কৰোঁ সেইখিনি গ'ল, পিছদিনা কণ্টিনিউ তেনেকেই কৰোঁ, কাষ্টমাৰ ঘূৰি যায়। তাৰপিছত আকৌ 5 দিনৰ কাৰণে বঢ়াই দিওঁ। এনেকে বঢ়াওতে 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 মই মানে সাকসেস হয়ে গেলো, মোৰ ধারবিলাকো মরা গল। আর ঘরের বাইদেউ ভন্টি দাদা মানে ভাইটি সকলোৰে বিয়া হল, আর আগর যেখানে মাটি বাড়ি আমার বিক্রি হয়ে গেছিল এইবিল সব মাটি বাড়ি ঘুরালো। তারপর ময়ও গুয়াহাটির অকান মাটি ললো, ময়ও এটা ইয়াতে ঘর বনালো। আর মোর তেতিয়া স্টাফ আছিল মাত্র 3 জন আরম্ভণিত, আর এতিয়া মোৰ স্টাফ হল 22 জন মান। আর এই ধুবুরী পা শদিয়ালেকে মানে ইয়াতে শিকি যাওয়া লড়া মানে বহুত পাব আপনি, ইয়াতে বহুত ওপেনলি চাও চাও দোকান বা রোলর দোকান ওপেনলি পাব। আগতে ফার্স্ট নর্থ ইস্টর ভিতর ময়ে দোকানখন খুলেছিল মানে ওপেনলি মানে খোলা মেলাত মানে চাও চাও আর রোল খাব পারি। এটা সকলোই মানে বজারের চকে চকে মানে এইবিলাক ব্যাপার করে আছে। আৰু এটা কথা কি হল, আমি যে এইবিলাক মানে চাকরির কারণে ঢুকলাই থাকবলগা হয়েছে, আমার অসমৰ যুবকবিলাকে কেনেকুৱা নকৰি কেনে বা গোটেইবিলাক কাম যদি হাতত লওঁ, যে যিকোনো কাম অলপ কষ্ট হবই, কৰোঁতে প্ৰথমতে বহুত কষ্ট হয়, আৰু লাহে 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 সাফল্য হবই, কাৰণ যত্নৰ ৰত্ন আছেই। গতিকে মানে চেষ্টাৰ অসাধ্য একো নাই, ধৈৰ্য ধৰিব লাগিব আৰু চলিব। আৰু খেতি মাতিও কৰিব পাৰি, খেতি বাতিতেও এনেকে ল'ৰা ব্যস্ত হৈ গ'লে ভাল, চাকৰিৰ কাৰণে গভৰ্ণমেণ্টে চাকৰি কিমান দিব, সব কাম হাতত ল'লে তেতিয়া বাহিৰৰ মানুহ আমাক চান্স নাপাব আমাৰ ইয়াতে আহি পেলাই বা বেপাৰ বাণিজ্য কৰিবৰ কাৰণে। সকলোবিলাক কাম কৰিব লাগে। ক্লাছ 7লৈ পঢ়িলোঁ, ক্লাছ 7 পঢ়ি পেলাই মই গুচি আহিছোঁ, মানে 7ৰ পৰা পাছ কৰিলোঁ, ৰিজাল্টটো মই গুৱাহাটীতে পাইছোঁ। গভৰ্ণমেণ্টৰ ফালৰ পৰা অলপ অসুবিধা পাইছিলোঁ, সেইখিনি হ'বই অসুবিধা, মানুহে কমপ্লেইন কৰে, মানুহবিলাকৰ মানে মন ঠিক নহয়, নিজৰ মানে নিজেতো বাৰু যেন তেনে চলিলেও বেলেগৰ হোৱাটো ইমান চাগে ভালকৈ না মানে ভাল নাপায়, সেইটো কাৰণে মোক হয়তো হিংসা কৰিছিল। এতিয়া কিন্তু মই সেইবিলাক কথা মই বাদ দিলোঁ, এতিয়া মই সাকসেস মানে সকলোকে প্ৰেৰণা দিছোঁ যে সকলোৱে আগবাঢ়ি আহক, কামত লাগক আৰু সবেই সাকসেসফুল হ'বই।